আজি অসম দিবস ছশ বছৰীয়া আহোম ৰাজত্বৰ প্ৰথমগৰাকী স্বৰ্গদেউ চাউলুং চুকাফালৈ সচন্ত স্মৰণ ৰাজ্যবাসীৰ বৰ অসমৰ ভেটি গহোঁতা চাউলুং চুকাফাৰ বীৰত্ব আৰু ত্যাগৰ আলোকপাতৰ উদ্দেশ্যে শনিবাৰে ৰাজ্যজুৰি পালন কৰা হয় অসম দিৱস। টিংখাঙত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত জিলা প্ৰশাসনৰ সহযোগত টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হয় অসম দিৱস। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই অসম দিৱসৰ দিনটোত কৃতজ্ঞ অসমীয়া জাতিয়ে বৰ অসমৰ ভেটি নিৰ্মাতা স্বৰ্গদেউ চাউলুং চুকাফাৰ প্ৰতি নিজৰ কৃতজ্ঞতা আগবঢ়ায় টিংখঙত আজি অনুষ্ঠিত কেন্দ্ৰীয় অসম দিৱসত আমি সকলোৱে অসমবাসীৰ হৈ স্বৰ্গদেউ চাউলুং চুকাফাক শ্ৰদ্ধা জনালোঁ। তেখেতৰ বীৰত্ব, তেখেতৰ জীৱনৰ গাথাক আমি আকৌ এবাৰ সোঁৱৰণ কৰিলোঁ। স্বৰ্গদেউজনাই স্থাপন কৰা দ্বিতীয়খন ৰাজধানী ঐতিহাসিক হাবুঙত বৰ্ধাত্য কাৰ্যসূচীৰে পালন কৰা হয় অসম দিৱস। মৰাণৰ তিলৈত 30 নৱেম্বৰৰ পৰা টাই আহোম যুৱ পৰিষদৰ উদ্যোগত তিনিদিনীয়াকৈ পালন কৰা হয় অসম দিৱস। অন্তিম দিনটোত উলিওৱা হ'ল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। এইবাৰ অৰুণাচল প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী চৌনা মীনক চাউলুং চুকাফাৰ বৰ সমন্বয় বঁটা আগবঢ়ায় টাই পাই। সোণাৰী নগৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত অসম দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। অনুষ্ঠানত কেইবাটাও সংগঠনৰ নেতৃত্বৰ লগতে উপস্থিত থাকে ভিন্ন ক্ষেত্ৰৰ বহু বিশিষ্ট ব্যক্তি। চৰাইদেউৰ ঐতিহাসিক চুকাফা মৈদামতো পালন কৰা হয় অসম দিৱস। মৈদাম ক্ষেত্ৰত টাই আহোমৰ ৰীতি নীতিৰে বান্ধি পূজাৰ লগতে বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰে সদৌ টাই আহোম ছাত্ৰ সন্থাৰ চুকাফা আঞ্চলিক সমিতিয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আজি অসম দিৱস ছশ বছৰীয়া আহোম ৰাজত্বৰ প্ৰথমগৰাকী স্বৰ্গদেউ চাউলুং চুকাফালৈ সচন্ত স্মৰণ ৰাজ্যবাসীৰ বৰ অসমৰ ভেটি গহোঁতা চাউলুং চুকাফাৰ বীৰত্ব আৰু ত্যাগৰ আলোকপাতৰ উদ্দেশ্যে শনিবাৰে ৰাজ্যজুৰি পালন কৰা হয় অসম দিৱস। টিংখাঙত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত জিলা প্ৰশাসনৰ সহযোগত টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হয় অসম দিৱস। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই অসম দিৱসৰ দিনটোত কৃতজ্ঞ অসমীয়া জাতিয়ে বৰ অসমৰ ভেটি নিৰ্মাতা স্বৰ্গদেউ চাউলুং চুকাফাৰ প্ৰতি নিজৰ কৃতজ্ঞতা আগবঢ়ায় টিংখঙত আজি অনুষ্ঠিত কেন্দ্ৰীয় অসম দিৱসত আমি সকলোৱে অসমবাসীৰ হৈ স্বৰ্গদেউ চাউলুং চুকাফাক শ্ৰদ্ধা জনালোঁ। তেখেতৰ বীৰত্ব, তেখেতৰ জীৱনৰ গাথাক আমি আকৌ এবাৰ সোঁৱৰণ কৰিলোঁ। স্বৰ্গদেউজনাই স্থাপন কৰা দ্বিতীয়খন ৰাজধানী ঐতিহাসিক হাবুঙত বৰ্ধাত্য কাৰ্যসূচীৰে পালন কৰা হয় অসম দিৱস। মৰাণৰ তিলৈত 30 নৱেম্বৰৰ পৰা টাই আহোম যুৱ পৰিষদৰ উদ্যোগত তিনিদিনীয়াকৈ পালন কৰা হয় অসম দিৱস। অন্তিম দিনটোত উলিওৱা হ'ল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। এইবাৰ অৰুণাচল প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী চৌনা মীনক চাউলুং চুকাফাৰ বৰ সমন্বয় বঁটা আগবঢ়ায় টাই পাই। সোণাৰী নগৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত অসম দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। অনুষ্ঠানত কেইবাটাও সংগঠনৰ নেতৃত্বৰ লগতে উপস্থিত থাকে ভিন্ন ক্ষেত্ৰৰ বহু বিশিষ্ট ব্যক্তি। চৰাইদেউৰ ঐতিহাসিক চুকাফা মৈদামতো পালন কৰা হয় অসম দিৱস। মৈদাম ক্ষেত্ৰত টাই আহোমৰ ৰীতি নীতিৰে বান্ধি পূজাৰ লগতে বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰে সদৌ টাই আহোম ছাত্ৰ সন্থাৰ চুকাফা আঞ্চলিক সমিতিয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।